প্ৰিয় দৰ্শক, এই ভিডিঅ'টিত মই আপোনালোকক জনাবলৈ বিচাৰিম বীৰাংগনা সতি সাধনী ৰাজ্যিক বিশ্ববিদ্যালয় গোলাঘাট অসমে জাৰি কৰা এটি নটিফিকেশ্যন, য'ত তেওঁলোকে ডিপ্ল'মা কোৰ্চ আৰু কম্পিউটাৰ চাৰ্টিফিকেট কোৰ্চৰ বাবে নটিফিকেশ্যন জাৰি কৰিছে 11 আগষ্ট তাৰিখে। আৰু এয়া হৈছে সম্পূৰ্ণভাৱে এটা ৰাজ্যিক বিশ্ববিদ্যালয় আৰু গভৰ্ণমেণ্ট অফ আসামৰ গভৰ্ণমেণ্ট অফ অসম দ্বাৰা স্বীকৃতিপ্ৰাপ্ত আৰু ইউ জি চিৰ দ্বাৰাও এফিলিয়েটেড হয়, গতিকে ভয়ৰ কোনো কাৰণ নাই আৰু 2020 চনত এষ্টাব্লিছ কৰা। ইয়াত কৈছে যে এডমিশ্যন নটিছ, বীৰাংগনা সতী সাধনী ৰাজ্যিক বিশ্ববিদ্যালয় ইনভাইটছ এপ্লিকেশ্যন ফ্ৰম ইণ্টেণ্ডিং কেণ্ডিডেটছ টু গেট এডমিশ্যন ইন ফলোৱিং ডিপ্ল'মা এণ্ড চাৰ্টিফিকেট কোৰ্চ ফৰ দ্য ছেচন 2023-2024। নম্বৰ ওৱান কৈছে ডিপ্ল'মা কোৰ্চ, যদি কোনোবাই পষ্ট গ্ৰেজুৱেট ডিপ্ল'মা ইন কম্পিউটাৰ এপ্লিকেশ্যন মানে PGDCA কৰিব বিচাৰিছে তেতিয়াহ'লে ইয়াত এপ্লিকেশ্যন পঠাব পাৰে আৰু যদি তেওঁলোকে ছিলেক্ট হয় তেতিয়া তাত পঢ়িব পাৰে। চাৰ্টিফিকেট কোৰ্চো কৰিব পাৰিব, যাক চাৰ্টিফিকেট কোৰ্চ ইন কম্পিউটাৰ এপ্লিকেশ্যন বা CCA বুলি কোৱা হৈছে। মিনিমাম এলিজিবিলিটি ক্ৰাইটেৰিয়া কি কি লাগিব, PGDCAৰ বাবে 40% মাৰ্ক থাকিব লাগিব, গ্ৰেজুৱেট হ'ব লাগিব, গ্ৰেজুৱেট ইন এনি ষ্ট্ৰীম উইথ দ্য উইথ এটলিষ্ট 40% মাৰ্ক ইন এগ্ৰিগ্ৰেট, ৰিলেক্সেশ্যন অফ 5% মাৰ্কছ উইল বি গিভেন টু দ্য কেণ্ডিডেট অফ ৰিজাৰ্ভ কেটেগৰী, আৰু যদি কোনোবাই ৰিজাৰ্ভ কেটেগৰীত বিলং কৰে তেতিয়াহ'লে তেওঁলোকক 5% ৰিলেক্সেশ্যন দিয়া যাব, তাৰ মানে 35% হ'লেও তেওঁলোকে PGDCA পঢ়িব পাৰিব। CCAৰ বাবে একো কোৱা নাই, এ কেণ্ডিডেট মাষ্ট হেভ পাছ 10+2 অৰ ইকুইভেলেণ্ট মানে হায়াৰ ছেকেণ্ডেৰী পাছ কৰিলে হ'ব। এডমিশ্যন প্ৰচিজাৰটো কেনেকুৱা হ'ব, কেণ্ডিডেটছ এলিজিবল ফৰ এডমিশ্যন শ্বেল বি ছিলেক্টেড অন মেৰিট বেচিছত ছিলেক্ট কৰা হ'ব। মেৰিট লিষ্ট উইল বি ডিছপ্লেড এট দ্য ইউনিভাৰ্চিটি অফিচিয়েল ৱেবছাইট www.bssrv.ac.in গৈ অফিচিয়েল ৱেবছাইটত গ'লে হ'ব, তাতে ওলাই আহিব। ইম্পৰ্টেণ্ট ডেট কেতিয়া, নটিফিকেশ্যনটো ওলাইছে 11 আগষ্ট তাৰিখে। এপ্লিকেশ্যন অনলাইন নহয়, অফলাইন হ'ব। এপ্লিকেশ্যন ফৰ্মটো ডাউনলোড কৰিব পাৰিব ৱেবছাইটৰ পৰা, যিটো মই ৱেবছাইট ক'লোৱেই, 12 আগষ্ট তাৰিখে। আৰু এপ্লিকেশ্যন লাষ্ট ডেট হৈছে 25 আগষ্ট, আৰু মেৰিট লিষ্ট ওলাব ৱেবছাইটত 29 আগষ্ট, এডমিশ্যন হ'ব 31 আগষ্ট, ঠিক আছে। আৰু ক'ত পঠিয়াব লাগিব, এপ্লিকেশ্যন শ্বুড ৰিচ দ্য আণ্ডাৰচাইন অন অৰ বিফ'ৰ 25 আগষ্ট 2023, এপ্লিকেশ্যন মাষ্ট ৰিচ, তো এই এড্ৰেছত পঠাব লাগিব, অফিচ অফ দ্য ৰেজিষ্ট্ৰাৰ, বীৰাংগনা সতী সাধনী ৰাজ্যিক বিশ্ববিদ্যালয়, গোলাঘাট ইঞ্জিনিয়াৰিং কলেজ কেম্পাছ, বগৰীজেং গোলাঘাট আসাম 775621। এপ্লিকেশ্যনছ কেন বি ছাবমিটেড ডাইৰেক্টলি এট দ্য এডমিশ্যন চেল অফ দ্য ইউনিভাৰ্চিটি অৰ থ্ৰু পষ্টেল ছাৰ্ভিচেছ। আৰু ডাইৰেক্ট গৈও তাত এই যিটো এড্ৰেছ দিলে যে গোলাঘাট ইঞ্জিনিয়াৰিং কলেজ কেম্পাছ বগৰীজেং, তাত গৈও সেই ৰেজিষ্ট্ৰাৰ অফিচতো বিশ্ববিদ্যালয় মানে তাত এতিয়া টেম্পৰৰিকৈ বনাই থৈছে তেওঁলোকে, তাত গৈও আপোনালোকে ডাইৰেক্ট জমা দিব পাৰিব, বা অনলাইনটো নহয় বাৰু, ডাকঘৰ যোগে পঠাব পাৰিব। আৰু তাৰ লগত কেণ্ডিডেট শ্বেল হেভ টু ডেপজিট এন এমাউণ্ট অফ 400 টকা জমা দিব লাগিব এট দ্য বিলো গিভেন বেংক ডিটেইলছ এণ্ড মাষ্ট ছাবমিট দ্য পে'মেণ্ট ৰিচিট এলং উইথ দ্য এপ্লিকেশ্যন ফৰ্ম। আৰু যেতিয়া এপ্লিকেশ্যন ফৰ্মটো দিব তাৰ লগত পইচা দিয়া প্ৰমাণপত্ৰটো মানে ৰিচিটটো দিব লাগিব। আৰু অনলাইন ট্ৰান্সফাৰ তেওঁলোকে গ্ৰহণ নকৰে, ইয়াতে পঠাই দিব লাগিব, সতী সাধনী ইউনিভাৰ্চিটি, সতী সাধনী ইউনিভাৰ্চিটি। একাউণ্ট নম্বৰ এইটো দিয়া আছে 4053514608 0, IFFC কোড SBIN 12345-083, ষ্টেট বেংক অফ ইণ্ডিয়া, গোলাঘাট। আৰু যদি কোনো ধৰণৰ হেল্প লাগে bssrv@gmail.com গৈ ইমেইল কৰিলে হ'ল তেওঁলোকক কথাটো, সেইটো ঠিক আছে। তো বেংক ডিটেইলছটো এয়া আৰু ৰিচিপ্টটো জমা দিলে হ'ল, ইমান ডেপজিট কৰিলে হ'ল।